চাওক গাইজ আপোনালোকক ইয়াৰ পৰা এটা ভিউ দেখাই দিছোঁ খুব ধুনীয়া জেগা শ্বিলঙত সেইটোৱে ভাল মানে যোনফালে যোৱা যায় সিফালে ভিউ পইণ্ট পোৱা যায় এই ব্ৰাদাৰ এইয়া মোৰ লগৰজন আগুৱাই গ'ল So this is Japung Valley, Meghalaya. টিঙৰ ঘৰটো যে আছে জুম কৰি দেখাই দিয়া এইফালে এতিয়া আহিছোঁ ৰাস্তাটো বেয়া বৰষুণ নাছিলে আজি বাৰু সেইটো কাৰণে তথাপি এবাৰ মই শ্লিপ খাই পৰিলোঁৱে আৰু এইফালে দেখাই দিয়া এটা নদী আছে আগলৈ দেখা কেমেৰাটো আগলৈ আমি এইখিনি জেগা দেখা পাই কিনে আহিছিলোঁ এয়া দেখুৱাই দিছোঁ কাষেৰে নদী আৰু আমি ওপৰলৈ যাব লাগিব বাইকখন লৈ যাম মই তালৈকে এতিয়া ঠিক আছে এয়া চাওকচোন বতৰটো ডাৱৰীয়া হৈ আছে কিন্তু একদমেই বৰষুণ নাই দেই বতৰ ভাল আৰু আজি আমাৰ খুব ভাল ন ভাই আৰু আমাৰ লগত আছে প্ৰশান্ত কি হ'ল কিছু মজা ভিউ পেলা লাষ্ট মেমৰি এই ব্ৰাদাৰ লাষ্ট মেমৰি আমি আজি হাঁহিম হৈ আহিছিলোঁ তাৰপিছত কি চালা আগৰ পইণ্টটো কি আছিলে দম মাইৰেন ভিউ পইণ্ট চালোঁ তাৰপিছত আৰু বিশেষ নাচালোঁ আৰু প্ৰথম এইটো হাঁহিম ৰাস্তাটো হৈ কিনে এটা কিবা ৱাটাৰফল পাইছিলোঁ সেইটো চালোঁ তাৰপিছত আহি দুটা টাৰ্গেট লৈছিলোঁ আজি বিশেষকৈ আৰু ননষ্টেন আগতে আহিছোঁ বাৰু সেইখিনি ভিউ পইণ্টত নৰখিলোঁ আমি আহি এইটো জাপুং ভিউ পইণ্টটো আহিলোঁ মোৰ ভাল লাগিছে কিন্তু বাইক অকণমান উঠাব অসুবিধা হয় আজি যিহেতু বৰষুণৰ পৰিমাণটো কম তো আহি পালোঁ আৰু ভালে আহি পালোঁ চ' গাইজ আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে আমাৰ বাৰু আহি ভালে লাগিছে মেঘালয়ৰ প্ৰায়বোৰ ঠাই আহি ভালে লাগে চ' একদম ফ্ৰেছ হয় আৰু আমি যাবলৈ ওলালোঁ বল শ্লিপ হৈ যাব